নমস্কাৰ আপোনালোক সকলোকে নতুন গুৰুত্বপূৰ্ণ ভিডিঅ' এটালৈ স্বাগতম জনাইছোঁ এডিয়াৰি এক্সামৰ নতুন আপডেট এটা আহিছে পৰীক্ষাৰ তাৰিখ সলনি কৰা হৈছে অফিচিয়েল ন'টিছ আপোনালোকক দেখুৱাম লগতে কিমান কেণ্ডিডেটে এপ্লাই কৰিছে গোটেইখিনি আপোনালোকে ডিটেইল লাভ কৰিব গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব লগতে আপোনালোকৰ গ্ৰেড থ্ৰী এইচ এছ লেভেলৰ কোন তাৰিখে পৰীক্ষা অনুষ্ঠিত কৰা হ'ব গ্ৰেজুৱেট লেভেলৰ কোন তাৰিখে পৰীক্ষা অনুষ্ঠিত কৰা হ'ল বা গ্ৰেড ফ'ৰৰ ক্লাছ টেন বা ক্লাছ এইট লেভেলৰ পৰীক্ষা কেতিয়া অনুষ্ঠিত কৰা হ'ব গোটেইখিনি ডিটেইল আপোনালোকক অফিচিয়েল ন'টিছত দেখুৱাম গতিকে ভিডিঅ'টো স্কিপ নকৰিব শেষলৈ চাই থাকিব লগতে ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক জনাব বিচাৰিছোঁ আপোনালোকে যদি গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পৰ্ডৰ পৰীক্ষাৰ কাৰণে এপ্লাই কৰিছে যদি পৰীক্ষা দিম বুলি ভাবিছে আপোনালোকে এইখন গাইডবুকৰ জৰিয়তে খুব ধুনীয়াকৈ প্ৰেক্টিছ কৰিব পাৰিব প্ৰিপেৰেশ্যন কৰিব পাৰিব য'ত আপোনালোকে গোটেইখিনি টপিক অনুসৰি ছিলেবাছ অনুসৰি তেৰ হাজাৰতকৈও অধিক কুৱেশ্যন এনচাৰ লাভ কৰিব এইখন গাইডবুকত আপোনালোকে অসমীয়াতে পঢ়িব পাৰিব আৰু যোৱা পাছত হৈ যোৱা গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ বৰ্ডৰ পৰীক্ষাত যথেষ্টখিনি কুৱেশ্যন আনচাৰ এইখন গেটবুকৰ পৰা কমাই আহিছে গতিকে মাত্ৰ নিৰান্নব্বৈ টকাত আপোনালোকে ডাউনলোড কৰি মোবাইলতে পঢ়িব পাৰিব যিসকলে ডাউনলোড কৰি লোৱা নাই ডাউনলোড কৰি ল'ব পাৰিব লিংক ডিছক্ৰিপশ্যন বক্সত এভেলেবল আছে চ' এইখন হৈছে আপোনালোকৰ সন্মুখত অফিচিয়েলি যি ন'টিছ প্ৰকাশ কৰা হৈছে যিহেতু আপোনালোকৰ পৰীক্ষা কণ্ডাক্ট কৰিব বৰ্ড অৱ ছেকেণ্ডাৰী এডুকেশ্যন এছাম অৰ্থাৎ ছেবাই পৰীক্ষাসমূহ কণ্ডাক্ট কৰিব তাৰ কাৰণে ছেবাই ডিষ্ট্ৰিক্ট কমিশ্যনাৰ অৰ্থাৎ ডি চি অফিচলৈ যিসমূহ ডিষ্ট্ৰিকত পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব সেই ডিষ্ট্ৰিক্ট কমিশ্যনাৰ অৰ্থাৎ ডি চি অফিচলৈ আপোনালোকৰ পৰীক্ষাসমূহ অনুষ্ঠিত কৰাৰ কাৰণে কিমানটা কি কেন্দ্ৰ লাগিব ক'ত কেন্দ্ৰ লাগিব সেই বিষয়ে ন'টিছ এখন পঠাইছে ইয়াত আপোনালোকে নিশ্চয় দেখা পাইছে বজালী বাক্সা বিশ্বনাথ কাছাৰ চৰাইদেউ চিৰাং দৰং ধেমাজি ডিব্ৰুগড় ডিমা হাচাও গোলাঘাট যোৰহাট কামৰূপ কামৰূপ মেট্ৰ' কাৰ্বি আংলং কোকৰাঝাৰ লখিমপুৰ মাজুলী নলবাৰী শিৱসাগৰ শোণিতপুৰ তামুলপুৰ তিনিচুকীয়া অদালগুৰি ৱেষ্ট কাৰ্বি আংলং এইকেইখন ডিষ্ট্ৰিকত পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব আৰু ইয়াৰ বাহিৰে যিকেইখন ডিষ্ট্ৰিক্টৰ নাম নাই সেই ডিষ্ট্ৰিক্টসমূহত পৰীক্ষা অনুষ্ঠিত কৰা নহয় সেই ডিষ্ট্ৰিক্টকেইখনৰ কেণ্ডিডেটবোৰে অন্য ডিষ্ট্ৰিকত আপোনালোকে পৰীক্ষা দিব লাগিব আপোনালোকে যি এক্সাম মোৰ ডিষ্ট্ৰিক্ট চিলেক্ট কৰিছিল এপ্লাই কৰাৰ সময়ত সেই ডিষ্ট্ৰিকত আপোনালোকে পৰিব গতিকে আপোনালোকৰ এইকেইখন ডিষ্ট্ৰিক্টৰ ডি চি অফিচলৈ এই ন'টিছখন চেবাৰ ফালৰ পৰা পঠোৱা হৈছিলে ছ' ইয়াত চাওক আপোনালোকৰ স্পষ্টভাৱে উল্লেখ কৰিছে যে আই এম ডাইৰেক্টেড টু ইনফৰ্ম ইউ ডেট উই হেভ বিন গিভিং ৰেচপনচিবিলিটি টু কণ্ডাক্ট ৰিকুৱাইটমেণ্ট একজামিনেশ্যন ফৰ ক্লাছ থ্ৰী এণ্ড ক্লাছ ফ'ৰ পষ্ট ভেৰিয়াছ ডিপাৰ্টমেণ্ট অফ গভমেণ্ট অফ এছাম চ' ইয়াত উল্লেখ কৰিছে চাওক আণ্ডাৰ ৱৰ্ক ইজ আণ্ডাৰ প্ৰগ্ৰেছ এণ্ড ডেট অফ দিছ ৰিকুৱাৰটমেণ্ট এক্সামিনেশ্যন হেজ বিন ফাইনেলাইজ এজ বিল' অৰ্থাৎ পৰীক্ষাৰ ডেট ইতিমধ্যে ফাইনেল কৰা হৈছে আৰু যিহেতু ৱৰ্ক প্ৰগ্ৰেছিঙত আছে গতিকে আপোনালোকৰ বিভিন্ন ধৰণৰ কাম থাকে সেই কামবোৰৰ কাৰণে ডি চি লৈ ন'টিচ পঠোৱা হৈছে যিকেইখন ডিষ্ট্ৰিক্টত আপোনালোকৰ পৰীক্ষাসমূহ পতা হ'ব চ' ইয়াত উল্লেখ কৰিছে চাওক এছ এল আৰ চি থ্ৰী অৰ্থাৎ গ্ৰেড থ্ৰীৰ পৰীক্ষাসমূহ আপোনালোকৰ পোন্ধৰ ন দুহেজাৰ চৌবিছ অৰ্থাৎ পোন্ধৰ ছেপ্টেম্বৰ তাৰিখে পেপাৰ থ্ৰীৰ পৰীক্ষা অনুষ্ঠিত কৰা হ'ব যিটো এইচ এছ লেভেলৰ কাৰণে আছিলে ছ' ইয়াত ট'টেল নাম্বাৰ অফ কেণ্ডিডেট হৈছে এঘাৰ লাখ তেইছ হাজাৰ দুশ চাৰিগৰাকী আৰু যি আপোনালোকৰ ঊনত্ৰিছ ছেপ্টেম্বৰ তাৰিখে পৰীক্ষা অনুষ্ঠিত কৰা হ'ব পেপাৰ ফ'ৰ বেচেলৰ ডিগ্ৰীৰ কাৰণে আৰু ড্ৰাইভাৰৰ কাৰণে ছেকেণ্ড হাফত পৰীক্ষা হ'ব ইয়াৰ কাৰণে আপোনালোকৰ বেট্চেলৰ ডিগ্ৰীৰ কাৰণে প টেল কেণ্ডিডেটে এপ্লাই কৰিছে পাঁচ লাখ ঊনত্ৰিছ হেজাৰ নশ ঊনব্বৈ গৰাকী আৰু ড্ৰাইভাৰৰ কাৰণে এপ্লাই কৰিছে দুই লাখ চাৰি হেজাৰ একৱন্নগৰাকী এইখিনি আছিল আৰু আপোনালোকৰ এই এতিয়া কথাটো স্পষ্ট হ'ল গ্ৰেড থ্ৰী পৰীক্ষা আপোনালোকৰ দুদিন হ'ব তিনিদিন নহয় পোন্ধৰ তাৰিখে এইচ এছৰ হ'ব আৰু এইচ এছ লেভেলৰ কাৰণে যিখিনি গ্ৰেড থ্ৰী প'ষ্ট আছিল আৰু ঊনত্ৰিছ তাৰিখে আপোনালোকৰ বেটছেলৰ ডিগ্ৰীৰ কাৰণে হ'ব আৰু ড্ৰাইভাৰৰ কাৰণে যিখিনি প'ষ্ট আছিল লগতে আৰু গ্ৰেড ফ'ৰ পৰীক্ষা এদিনেই হ'ব সাতাইছ অক্টোবৰ তাৰিখে গ্ৰেড ফ'ৰ পৰীক্ষা হ'ব পেপাৰ ওৱান এইচ এছ এল চি অৰ্থাৎ ক্লাছ টেন লেভেলৰ ফাৰ্ষ্ট হাফত হ'ব আৰু ইয়াৰ কাৰণে কেণ্ডিডেটে এপ্লাই কৰিছে আঠ লাখ সাতাইছ হাজাৰ এশ ত্ৰিছগৰাকী আৰু পেপাৰ টু অৰ্থাৎ ক্লাছ জি এইট লেভেলৰ আছিল সেইটো আপোনালোকৰ ছেকেণ্ড হাফত হ'ব ইয়াৰ কাৰণে এপ্লাই কৰিছে পাঁচ লাখ বাৱন্ন হাজাৰ দুগৰাকী কেণ্ডিডেট এপ্লাই কৰিছিল চ' এইখিনিয়ে আছিল আপোনালোকৰ মূল ডিটেইলছ আপোনালোকৰ পৰীক্ষা এইখন ডাইৰেক্ট অফিচিয়েল মানে এই ন'টিছখন চেবাৰ ফালৰ পৰা ডিষ্ট্ৰিক্ট কমিশ্যনলৈ পঠোৱা হৈছে পৰীক্ষাসমূহ কণ্ডাক্ট কৰাৰ ক্ষেত্ৰত আৰু হয়তো এছ এল আৰ চিৰ ফালৰ পৰা অফিচিয়েল ন'টিছ প্ৰকাশ কৰিব কিন্তু ইয়াত স্পষ্টভাৱে উল্লেখ কৰিছে যে ৱৰ্ক ইজ আণ্ডাৰ প্ৰগ্ৰেছ এণ্ড ডেট অফ দিছ ৰিকুৱায়াৰমেণ্ট একজামিনেশ্যন হেজ বিন ফাইনেলাইজ এজ বিল' এইকেইটা ডেটে পৰীক্ষাৰ কাৰণে ফাইনেল কৰা হৈছে গতিকে এইকেইটা ডেটত আপোনালোকৰ পৰীক্ষা অনুষ্ঠিত কৰা হ'ব যিসকলে এতিয়াও গাইডবুকখন ডাউনলোড কৰি লোৱা নাই গাইডবুকখন ডাউনলোড কৰি ল'বলৈ নাপাহৰিব কাৰণ এইখন গাইডবুক হৈছে দহ হাজাৰতকৈ অধিক কেণ্ডিডেটৰ প্ৰথম পচন্দ গতিকে আপোনালোকে যদি পৰীক্ষা ভালদৰে দিম বুলি ভাবি আছে পাছ কৰিম বুলি ভাবিছে আপোনালোকে গাইডবুকখন ডাউনলোড কৰি এবাৰ প্ৰিপাৰেচন কৰিব আৰু পৰীক্ষাৰ দেশত আপোনালোকে নিজে উত্তৰ পাব ডাউনলোডিং ডিচিশ্যন বক্সত দিয়া আছে ধন্যবাদ